কংগ্ৰেছৰ দিনত কি উন্নয়ন হৈছিল মাজুলী নদীদ্বীপ মাজুলী গড়াখহনীয়া বানপানীত জৰ্জৰিত হৈ ছিন্ন ভিন্ন ৰাস্তাৰে এক এখন পিছপৰা এটা অঞ্চল হিচাপে অসমৰ এটা পিছপৰা কলিয়া পানী এইটোৱেই আছিল মাজুলীৰ পৰিচয় সেই মাজুলীৰ পৰা আজি ইয়াৰ পৰা গাড়ী চলাই পোনপটীয়াভাৱে বগীবিল দলঙলৈকে যাব পৰা ৰাস্তা হ'ল যিটো ৰাস্তাত মাননীয় মুখ্যমন্ত্ৰীয়ে মটৰচাইকেল চলালে আজি মাজুলীত দুখনকৈ দলং এইবিলাক দলং কি কংগ্ৰেছৰ দিনত আৰম্ভ হৈছিলে খুটা পুতিছিলে নেকি এইটো বিজেপি আজি ক্ষমতালৈ অহাৰ পাছত উত্তৰ পাৰলৈ ধুনাগুৰি চেলেক ধুনাগুৰি দলং আৰু দক্ষিণ পাৰলৈ যোৰহাটলৈ যোৰহাট নিমাতী দলং আজি নিৰ্মাণৰত অৱস্থাত আছে দলং এখন ব্ৰহ্মপুত্ৰৰ বুকুত এবছৰত নিৰ্মাণ কৰি উলিওৱা সম্ভৱ নহয় কিন্তু দ্ৰুতগতিত ইয়াৰ কাম আগবাঢ়িছে আমাৰ লক্ষ্য ছাব্বিছৰ ভিতৰত এই দলং নিৰ্মাণ সম্পূৰ্ণ কৰিব লাগে মাজুলী আজি যেনিয়ে যায় আপুনি তেনিয়ে ইয়াৰ পৰা আগতে নয়াবজাৰ হালদিবাৰী যাবৰ কাৰণে কেনেকুৱা ৰাস্তা আছিল আমি খুবেই সুন্দৰভাৱে জানো কিন্তু আজি তাত পকে পকী ৰাস্তাৰে আমি একেবাৰে হালদিবাৰীৰ পৰা মথাউৰিত উঠি আমি মানে ডিব্ৰুগড়লৈকে যাব পৰা ৰাস্তা হ'ল উন্নয়ন যি হৈছে ৰূপান্তৰ যি হৈছে মাজুলী সেইটো একমাত্ৰ এই ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনৰ নেতৃত্বাধীন চৰকাৰখনৰ দিনত হৈছে কংগ্ৰেছৰ দিনত ই কলীয়া পানী সদৃশ আছিল মাজুলীলৈ মানুহ নাহে মাজুলীত যাতায়াত ব্যৱস্থা বিধ্বস্ত 500 কিলোমিটাৰ ৰাস্তা ক'ত আছে 500 কিলোমিটাৰ ৰাস্তা কোন 500 কিলোমিটাৰ ৰাস্তা কৈছে তাৰ তালিকা দাখিল কৰিবলৈ মই প্ৰত্যাহ্বান জনালোঁ কংগ্ৰেছৰ দিনত কি উন্নয়ন হৈছিল মাজুলী নদীদ্বীপ মাজুলী গড়াখহনীয়া বানপানীত জৰ্জৰিত হৈ ছিন্ন ভিন্ন ৰাস্তাৰে এক এখন পিছপৰা এটা অঞ্চল হিচাপে অসমৰ এটা পিছপৰা কলীয়া পানী এইটোৱেই আছিল মাজুলীৰ পৰিচয় সেই মাজুলীৰ পৰা আজি ইয়াৰ পৰা গাড়ী চলাই পোনপটীয়াভাৱে বগীবিল দলঙলৈকে যাব পৰা ৰাস্তা হ'ল যিটো ৰাস্তাত মাননীয় মুখ্যমন্ত্ৰীয়ে মটৰচাইকেল চলালে আজি মাজুলীত দুখনকৈ দলং এইবিলাক দলং কি কংগ্ৰেছৰ দিনত আৰম্ভ হৈছিলে খুটা পুতিছিলে নেকি এইটো বিজেপি আজি ক্ষমতালৈ অহাৰ পাছত উত্তৰ পাৰলৈ ধুনাগুৰি চেলেক ধুনাগুৰি দলং আৰু দক্ষিণ পাৰলৈ যোৰহাটলৈ যোৰহাট নিমাতী দলং আজি নিৰ্মাণৰত অৱস্থাত আছে দলং এখন ব্ৰহ্মপুত্ৰৰ বুকুত এবছৰত নিৰ্মাণ কৰি উলিওৱা সম্ভৱ নহয় কিন্তু দ্ৰুতগতিত ইয়াৰ কাম আগবাঢ়িছে আমাৰ লক্ষ্য ছাব্বিছৰ ভিতৰত এই দলং নিৰ্মাণ সম্পূৰ্ণ কৰিব লাগে মাজুলী আজি যেনিয়ে যায় আপুনি তেনিয়ে ইয়াৰ পৰা আগতে নয়াবজাৰ হালদিবাৰী যাবৰ কাৰণে কেনেকুৱা ৰাস্তা আছিল আমি খুবেই সুন্দৰভাৱে জানো কিন্তু আজি তাত পকে পকী ৰাস্তাৰে আমি একেবাৰে হালদিবাৰীৰ পৰা মথাউৰিত উঠি আমি মানে ডিব্ৰুগড়লৈকে যাব পৰা ৰাস্তা হ'ল উন্নয়ন যি হৈছে ৰূপান্তৰ যি হৈছে মাজুলী সেইটো একমাত্ৰ এই ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনৰ নেতৃত্বাধীন চৰকাৰখনৰ দিনত হৈছে কংগ্ৰেছৰ দিনত ই কলীয়া পানী সদৃশ আছিল মাজুলীলৈ মানুহ নাহে মাজুলীত যাতায়াত ব্যৱস্থা বিধ্বস্ত 500 কিলোমিটাৰ ৰাস্তা ক'ত আছে 500 কিলোমিটাৰ ৰাস্তা কোন 500 কিলোমিটাৰ ৰাস্তা কৈছে তাৰ তালিকা দাখিল কৰিবলৈ মই প্ৰত্যাহ্বান জনালোঁ